স্বাগতম জানাইছো আকৌ এবাৰ মনোজ ব্লগলৈ। আজি এনেই থকাত বজাৰলৈ ওলাই গৈ আছোঁ, বজাৰত পামগৈ আৰু কিবা কিবি ল'ম। আপোনালোকে ভিডিঅ'টো চাই থাকক। মাছ ল'ব গৈ আছোঁ বজাৰত, আহিলে মানে মাছটো মেইন আৰু, মাছ নহ'লে নহয় আৰু। অলপ চোলা দোকানত সোমাইছো, চোলা ল'ম বুলি এখনমান ল'ব লাগে। এতিয়া চেণ্ডেল দোকানত সোমাইছো, ইমান দাম আছে। এই বিল্ডিংটো চাওক, ইয়াত চাহী হৈ আছে, ইমান মজাকৈ চলি আছে। চাই লওক, মানুহ বাইক এইবোৰ এল বি মণ্ডপ হয়, চাহী মণ্ডপ আমাৰ জেগাৰে হয়। একদম ইমান মজা লাগিছে চাওক। আজি ইয়াতে ভাত চাত খাই কিনি যাব লাগিব আৰু এল বি মণ্ডপত। জলদিবাজি হ'ব তো ইয়ে পেৰিকে ইয়াতে উচ্চ দেনে যা ৰে চাৰ্টি পাৰ্টি মে। এইবোৰ সব গিফ্ট হয় আমাৰ লগৰৰে হয়, তামিল তামিলৰ বিয়া। এইবোৰ যে ড্ৰেছ পিন্ধি গৈছে, এই বোৱাৰীকেইটা মন্দিৰত গৈছে, ত্ৰিপুৰা মন্দিৰ তালৈকে গৈছে, আৰু সিহঁতে ইয়াৰ পৰা খোজকাঢ়ি গৈছে। দুইদিনমান লাগিব গুগুৰী মন্দিৰ পৰা ত্ৰিপুৰটো মন্দিৰলৈ, আৰু সিহঁতে দুইদিনলৈকে খোজকাঢ়ি গৈছে সব। আৰু এই মাথাত যে ফুল লগাইছে, এইটো সিহঁতৰ নিয়ম হয়।